আজি বিশ্বনাথ জিলাৰ কাৰণে এটা ঐতিহাসিক দিন, যিটো দিনত আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে বহু দিনৰ পৰা দাবী জনাই আহিছিল। বিশ্বনাথ জিলা ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ ফালৰ পৰাও স্মাৰকপত্ৰ প্ৰদান কৰি আহিছিল যে স্বাধীনতাৰ পিছৰ পৰা আজি দিনটোত আমি এটা ঐতিহাসিক দিন বুলি এইকাৰণেই কৈছোঁ যে প্ৰথমবাৰৰ কাৰণে অবিভক্ত শোণিতপুৰ জিলাৰ ডেকাৰ গাঁৱত হাৰৰ ৰেক লাগিছে। আগতে আমাৰ নৰ্থ বেংকত এনেধৰণে পোৱা নাছিলোঁ, আৰু এইটো হৈছে এইকাৰণে মই কৈছোঁ যে স্মল টি গ্ৰাছ এছ'চিয়েশ্যনে দাবী জনাইছিল, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওচৰত দাবী জনাইছিল, আমাৰ চৰকাৰৰ ওচৰত দাবী জনাইছিল, আৰু ময়ো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰি আৰু তেখেতৰ বলিষ্ঠ পদক্ষেপৰ কাৰণে যিটো কলা বজাৰ চলি আছিল সাৰৰ, সেইটো অকল আমাৰ জিলাতে নহয়, আমাৰ জিলাৰ ফালৰ পৰা ইনিচিয়েটিভ লোৱাৰ কাৰণে সমগ্ৰ অসমত যিটো সাৰৰ কলা বজাৰ চলি আছিল, 2 ছেপ্টেম্বৰৰ দিনা তেখেতে যেতিয়া আমাৰ জিলাৰ কন্যাকা ফাৰ্মত আহি এক বলিষ্ঠ পদক্ষেপ লৈছিল, সেইদিনাৰ পৰাই এই সাৰৰ কলা বজাৰ বন্ধ, সেই যাত্ৰাটো আৰম্ভ হৈছে, আৰু আমি বঞ্চিত হৈ থকা খেতিয়কসকলে আমি সাৰ পাবলৈ সক্ষম হৈছোঁ। সেইকাৰণে আজি ইয়াত বিতৰণৰ শুভাৰম্ভ আমি কৰিছোঁ, আৰু আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক ইয়াৰ পৰা আমাৰ বিশ্বনাথবাসীৰ হৈ ক্ষুদ্ৰ চাহ খেতিয়ক সন্থা আমি সকলোৱে মিলি তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এই ক্ষেত্ৰত চৰকাৰী বিষয়া হ'লেও বিনোদ চেচন ডাঙৰীয়া, কৃষি বিভাগৰ সঞ্চালক ডাঙৰীয়া, তেখেতেও শক্তিশালী ভূমিকা গ্ৰহণ কৰিছিল, তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমি আহ্বান জনাইছোঁ যে বিশ্বনাথ জিলাত ইয়াত যাতে ডেকা গাঁৱৰ পৰাও আমি আনিব লগা নহয়, আমাৰ বিশ্বনাথ যদি ষ্টেচনতে দিয়ে এই সাৰৰ ৰেক লাগে, তেতিয়া আৰু কমত ক্ষুদ্ৰ চাহ খেতিয়কসকলে বা আমাৰ খেতিয়কসকলে সাৰ পাবলৈ সক্ষম হ'ব। আমি আশা কৰিছোঁ আজিৰ পৰা কৃত্ৰিম যিটো সাৰৰ নাটনি অসমত বন্ধ হ'ব, বিশ্বনাথ জিলাত সকলো ক্ষুদ্ৰ চাহ খেতিয়কসকলে নিজৰ প্ৰয়োজন অনুপাতে সাৰ লাভ কৰিব, আৰু অন্যান্য খেতিয়কসকলেও নিজৰ প্ৰয়োজন অনুসাৰে তেওঁলোকে সাৰ লাভ কৰিবৰ কাৰণে সক্ষম হ'ব। এই দিনটো আমাৰ কাৰণে অতি আনন্দৰ দিন, আৰু আমি এই আনন্দৰ দিনত মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। চৰকাৰী যন্ত্ৰৰ ওচৰত কোনো উগ্ৰপন্থী সংগঠনে এনেধৰণে চেলেঞ্জ কৰাটো উচিত নহয়, গতিকে তেওঁলোকে কি কাৰণে এনেধৰণৰ কাম কৰিবলৈ লৈছে, কাৰণ আমাৰ চৰকাৰখনে তেওঁলোকৰ চেণ্টিমেণ্টক গুৰুত্ব দি আলোচনাৰ মাজেৰে সকলো সমস্যা সমাধান কৰিবৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিছে। সেইমতে কেন্দ্ৰীয় চৰকাৰেও এই ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই এটা সুন্দৰ শান্তিৰ পৰিৱেশ সেইখন অসমত হৈছে। গতিকে আমি সদায় এই পৰিৱেশ বৰ্তাই ৰখাটো প্ৰতিজন নাগৰিকে বিচৰাটো উচিত, গতিকে তেওঁলোকে কি কাৰণে এনেধৰণৰ মন্তব্য দিছে, আৰু এখন দেশৰ আমাৰ শাসন যন্ত্ৰটোৰ ওচৰত আমাৰ সামৰিক বাহিনী, অৰ্ধসামৰিক বাহিনী, আমাৰ আৰক্ষী বাহিনীক চেলেঞ্জ কৰাটো কেতিয়াও উচিত নহয়। গতিকে তেনেধৰণৰ যদি তেওঁলোকে কিবা চিন্তা কৰিছে, মই আহ্বান জনাম এই চিন্তাৰ পৰা তেওঁলোক আঁতৰক, তেওঁলোকৰ যিখিনি সমস্যা আছে সেইখিনি সমস্যা চৰকাৰক অৱগত কৰক, চৰকাৰে নিশ্চয় আন্তৰিকতাৰে তেওঁলোকৰ সমস্যা সমাধান কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব। বড়ো চুক্তি হ'ল, তাৰপিছত আকৌ ULB বুলি এটা সংগঠনে আত্মপ্ৰকাশ কৰিছে, সংগঠনটো জন্ম হৈ থাকিব। এতিয়া সংগঠনবিলাকৰ আচলতে তেওঁলোকৰ গণভিত্তি কিমান, জনসাধাৰণৰ সমৰ্থন আছেনে নাই, এনেইতো সংগঠন কিছুমান জন্ম হৈ থাকিলেই আমিও বৰ চিন্তা নকৰোঁ সেইবিলাক কথাত। তেওঁলোকৰ গণভিত্তি আছেনে নাই, তেওঁলোকক জনসাধাৰণৰ সমৰ্থন আছেনে নাই, তেওঁলোকে আজি চৰকাৰক বাতৰি কাগজততো বহুতে বহুত কথা ক'ব পাৰে বা সংবাদ মাধ্যমৰ ওচৰত বহু কথা ক'ব পাৰে, কিন্তু তেওঁলোকলৈ মই এইটোৱে আহ্বান জনাইছোঁ, তেওঁলোকৰ অসম মাতৃৰ সন্তান যদি হয় তেওঁলোকে আলোচনাৰ মাজেৰেহে অসমৰ সমস্যা সমাধান হ'ব, হাতত অস্ত্ৰ লৈ কিন্তু অসমৰ সমস্যা সমাধান নহয়।